আপোনালোকৰ মনৰ ৰেকি এফ্ৰেডি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আপোনালোকৰ ফাইনেলি ফৰেনচিক ছায়েন্সৰ ফালৰ পৰা কিছু পোষ্ট মুকলি হৈছে, যাৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। যদি ইণ্টাৰেষ্টেড আছে ভিডিঅ'টো ভালদৰে চাওক, কাৰণ কিয় সদায় একেটা পোষ্টকে বাৰে বাৰে ভিডিঅ' বনোৱাতকৈ বেলেগ বেলেগ পোষ্টৰ বিষয়ে ভিডিঅ' বনাব লাগে। চ' আজি যিটো পোষ্ট আহিছে এইটো হৈছে ফৰেনচিক ছায়েন্সৰ ফালৰ পৰা অহা পোষ্ট হয়। এই পোষ্টত অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। যদি ইণ্টাৰেষ্টেড আছে ভিডিঅ'টো ভালদৰে চাওক, এই পোষ্টৰ বিষয়ে সকলোখিনি ডিটেইলি ক'ব চেষ্টা কৰিম। তাৰ আগতে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আমি আছো আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafirstjobalert.com, গুগলত আপুনি সার্চ কৰি চাব পাৰে বা ভিডিঅ'ৰ ডেসক্রিপশনটো মই লিংক দি দিম। ইয়াতে আপোনালোকে যিকোনো চাকৰি খবৰ, এপ্লাই লিংক, ৰিজাল্ট, এডমিট কাৰ্ড সকলোবোৰ ইজিলি আপোনালোকে ইয়াতে চাব পাৰিব, ঠিক আছে। চ' বৰ্তমান অহা পোষ্টটো হৈছে এইটো ফৰেনচিক ছায়েন্সটো। ইয়াতে ক্লিক কৰাৰ পিছতহে এই পোষ্টটো অ'পেন হৈ গৈছে। অলপ তললৈ আমি স্ক্ৰল কৰিছোঁ, যদিহে আপোনাৰ তাত টেলিগ্ৰামৰ এপ আছে তো টেলিগ্ৰামৰ গ্ৰুপটো আমাৰ জইন কৰি ল'ব। যিকোনো চাকৰি খবৰ আহিলে লাগে যেতিয়াই পোষ্ট নাথাকক কিয় প্ৰত্যেকটো চাকৰি আপডেট আপুনি পাই থাকিব। কাৰণ কিয় আমি ইউটিউবত প্ৰত্যেকটো ভিডিঅ' নিদিওঁ, কাৰণ কিছুমান পোষ্টত যদিহে পোষ্টৰ সংখ্যা কম থাকে তেনেহ'লে ভিডিঅ' নিদিওঁ, কাৰণ বেছি সংখ্যক ল'ৰা ছোৱালী তাত ইণ্টাৰেষ্টেড নহয়, সেইবাবে ময়ো ভিডিঅ' নিদিওঁ। চ' ইয়াতে আপোনালোকে প্ৰত্যেকটো চাকৰি আপডেটবোৰ ইয়াতে আপোনালোকে পাই থাকিব আমাৰ যিটো টেলিগ্ৰামৰ এপ আছে তাতে। চ' আমি অলপ তললৈ স্ক্ৰল কৰিছোঁ, চ' ইয়াতে অভাৰভিউটো আপোনালোকে ইয়াতে চাব পাৰিব। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, মই নতুনকৈ বনাইছোঁ এইটো। তো এইটো যিটো অৰ্গেনাইজেশ্যনছ নেম হৈছে এইটো ডাইৰেক্টৰেট অফ ফৰেনচিক ছায়েন্স আসামৰ ফালৰ পৰা অহা পোষ্ট হয়। এপ্লাই কৰা লাষ্ট ডেট যিটো ৰখা হৈছে 30 ছেপ্টেম্বৰ 2023। পোষ্টৰ সংখ্যা যথেষ্ট কম, 36টা পোষ্ট আছে আৰু পোষ্টৰ নাম হৈছে ছাইণ্টিফিক এছিষ্টেণ্টৰ পোষ্ট হয়। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু এইটো অসমতে হ'ব। আৰু ইয়াত যিটো দৰমহা হ'ব 14,000-60,500 পৰ্যন্ত আপোনাৰ দৰমহা হ'ব। গ্ৰেড পে থাকিব 7,600 আপোনালোকক গ্ৰেড পে দিয়া হ'ব, ঠিক আছে। চ' এতিয়া আমি তললৈ স্ক্ৰল কৰিছোঁ, ইয়াতে আপোনালোকে যদি কেটেগৰি ৱাইজ ভেকেঞ্চিবোৰ চাব বিচাৰে চাব পাৰিব। আনৰিজাৰ্ভ কেটেগৰীত 20টা পোষ্ট ৰখা হৈছে, যিকোনো ল'ৰা ছোৱালীয়ে কম্পিটিশ্যন কৰি চাকৰি ল'ব পাৰিব। OBCৰ বাবে ৰিজাৰ্ভেশ্যন ৰখা হৈছে 9টা, ST-PR বাবে ৰখা হৈছে 3টা, SC-ৰ বাবে ৰখা হৈছে 2টা, ST-HR বাবে ৰখা হৈছে 2টা। টোটেল 36টা পোষ্ট আছে, ঠিক আছে। চ' ইয়াতে যদি আপোনালোকে অফিচ ৱাইজ ভেকেঞ্চিটো চাব বিচাৰে চাব পাৰিব। আৰু ৰিজনেল ফৰেনচিক ছায়েন্স লেবৰেটৰীজত 24টা আছে। ডাইৰেক্টৰেট অফ ফৰেনচিক ছায়েন্স কাহিলীপাৰা গুৱাহাটীত আছে 5টা। মোবাইল ফৰেনচিক লেবৰেটৰী আছে 7টা পোষ্ট, ঠিক আছে। চ' ইয়াৰ এই পোষ্টত এপ্লাই কৰিবলৈ আপুনি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত আপোনাৰ নামটো থাকিব লাগিব। তাৰপিছতে বয়সৰ সময়সীমাটো 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু তাৰ লগতে ইয়াতে যিহেতু STSC 5 বছৰ পাই যাব, মানে 45লৈকে STSC ল'ৰা ছোৱালীয়ে পাৰিব এপ্লাই কৰিবলৈ। আৰু যদি OBC বা MOBC হয় তেন্তেহ'লে 43 ইয়াৰ্ছলৈকে আপোনালোকে এই পদত এপ্লাই কৰিব পাৰিব। যদি আপুনি PWD কেণ্ডিডেট হয় 50 বছৰ পৰ্যন্ত আপুনি এই পোষ্টত এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টত এপ্লাই কৰিবলৈ যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলাৰ অফ ছায়েন্স ইন কেমেষ্ট্ৰি, মানে BSc কৰা হ'ব লাগিব কেমেষ্ট্ৰিত বা ফৰেনচিক ছায়েন্স কৰা হ'ব লাগিব, তেতিয়া আপুনি এই পোষ্টত এপ্লাই কৰিব পাৰিব। ইয়াতে আৰু কিছুমান অপশ্যন দিয়া হৈছে, ধৰক আপোনাৰ BSc ইন বটানী হওক বা জিঅ'লজি হওক বা এন্থ্ৰপলজি হওক বা বায়'টেকনলজি হওক, এনেকুৱা ধৰণৰ যদিহে আপোনাৰ কোৱালিফিকেশ্যন আছে তেন্তেহ'লে এপ্লাই কৰিব পাৰিব। বা যিটো BSc ইন ফিজিক্স হওক বা ইলেক্ট্ৰনিক্স হওক বা ইনষ্ট্ৰুমেণ্টেশ্যনছ হওক বা এনেকুৱা ধৰণৰ যদিহে আপোনাৰ কোৱালিফিকেশ্যন আছে তেন্তেহ'লে এই পদত আপুনি এপ্লাই কৰিব পাৰিব। দৰমহাটো আপোনালোকে নিশ্চয় গম পালে 14,000-60,500 পৰ্যন্ত, গ্ৰেড পে থাকিব 7,600। ইয়াত কোনো ধৰণৰ এপ্লাই কৰোঁতে এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু এপ্লাই যিটো ষ্টাৰ্ট হ'ব 9 ছেপ্টেম্বৰ 2023ৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব, যিহেতু আজি হৈছে কিজানি লাষ্ট ডেট হৈছে 30 ছেপ্টেম্বৰ 2023। আৰু ইম্পৰ্টেণ্ট লিংকবোৰ ইয়াতে আপোনালোকক দি দিয়া আছে, ধুনীয়াকৈ আপোনালোকে চাব পাৰিব। অফিচিয়েল ৱেবছাইটৰ লিংক এইটো হৈছে, যিটো আমাৰ PDF আহিছে অফিচিয়েলি ফুল ন'টিফিকেশ্যনৰ, তো ইয়াতে পাই যাব। তাৰপিছত আমাৰ টেলিগ্ৰামৰ গ্ৰুপটোৰ লিংকটো ইয়াতে আছে, আপোনালোকে এপ্লাই কৰা লিংক ইয়াতে আপোনালোকে পাই যাব, ঠিক আছে। তো গাইজ, যদিহে ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।